क्या इस देश में अब कोई पैदा हुआ है जो सीए को खत्म कर सके। प्रधानमंत्री नरेन्द्र मोदीर मुखर शब्द लागिल बीप बीप नलगुआक चलो नारी प्रधानमंत्री मोदीर भाषण हताश प्रधानमंत्री मोदीर मुखत असांविधानिक अशालीन शब्द। क्या इस देश में अब कोई पैदा हुआ है जो सीए को खत्म कर सके। এয়া হয়তো দেশৰ ইতিহাসৰ নাভূত নাশ্ৰুত ঘটনা, এগৰাকী প্ৰধানমন্ত্ৰীৰ মুখৰ শব্দত বিপ লগাবলগীয়া অৱস্থা। নিৰ্বাচনী জনসভাত নিজৰ গুণ গৰিমা নিজেই কবলৈ গৈ প্ৰধানমন্ত্ৰী মোদীৰ মুখত ফুটিল এক অদ্ভুত শব্দ। কোনো মানুহে ৰাজহুৱা স্থানত সুস্থিৰ চিন্তাৰে কেতিয়াও নকয় এই শব্দ, কিয়নো ভাৰতবৰ্ষৰ সামাজিক সংস্কাৰে নকয় এনেবোৰ শব্দৰ ব্যৱহাৰৰ কথা। কিন্তু প্রধানমন্ত্রী মোদিয়ে কংগ্রেস তথা বিরোধীক আক্রমণ করবলৈ গৈ ব্যবহার করিলে এনে অসাংবিধানিক শব্দ। ক্যা ইস দেশ মে আব কোই পাদা হুয়া হ্যায় জো সিএ কো খতম কর সকে। নাগরিকত্ব সংশোধনী আইনৰ জৰিয়তে কালিৰ দিনটোৰ পৰা শৰণাৰ্থীক নাগৰিকত্ব দিয়াৰ প্ৰসংগ উল্লেখ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'লে, নাগৰিকত্ব সংশোধনী আইন প্ৰত্যাহাৰ কৰিবলৈ কাৰো জন্ম হোৱা নাই। क्या इस देश में अब कोई पैदा हुआ है जो सीए को खत्म कर सके। केवल সেয়াই নহয়, কথাই প্ৰতি কংগ্ৰেছক আক্ৰমণ কৰি কংগ্ৰেছৰ কান্ধত বন্দুক থৈ চলোৱা প্ৰধানমন্ত্ৰী মোদীয়ে সেকুলাৰিজমৰ কথা কবলৈ গৈ খালে খোকোজা। ये मोदी है जिसने आपका नकाब उतार दिया है, ये आपका नकाब, आप आप सांप्रदायिक है, आपने देश को 7 दशक तक संप्रदाय की आग में जूझने के लिए मजबूर कर दिया है। দেশৰ সাধাৰণ নিৰ্বাচনত জনতাৰ ভোটৰ প্ৰতি অনিহা দেখি ভয় খাইছে গেৰুৱা দল বিজেপি শিবিৰে। বিজেপিৰ সাৰচপাৰ শ্লোগান যে বিফল হ'ব সেয়াও প্ৰায় জল জল পটপট। সেয়ে এতিয়া বিজেপিয়ে হাতত তুলি লৈছে সাম্প্ৰদায়িকতাৰ সেই কলুষিত অস্ত্ৰ। হিন্দু মুসলমানৰ মাজত বিভেদ সৃষ্টি কৰি ভোটকেন্দ্ৰিক ৰাজনীতিৰ বৈতৰণী পাৰ হবলৈ সৰ্বস্ব উজাৰি দিছে বিজেপিয়ে, আৰু সেয়ে ছেকুলাৰিজমৰ কথা কবলৈ গৈ জিভা পিছল খালে প্ৰধানমন্ত্ৰী মোদীৰ। ये मोदी है जिसने आपका नकाब उतार दिया है, ये आपका नकाब, आप आप सांप्रदायिक है, आपने देश को 7 दशक तक संप्रदाय की आग में जूझने के लिए मजबूर कर दिया है। 2014 বৰ্ষৰ পৰা কেতিয়াও সাংবাদিকৰ মুখামুখি নহোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মনোনয়ন পত্ৰ দাখিলৰ দিনটোত গংগা স্নান কৰি উঠি নিৰ্বাচিত সাংবাদিকৰ সাক্ষাৎকাৰত কৈছিল যে, মই কেতিয়াও হিন্দু মুছলমানৰ বিভাজন নকৰো, যিদিনাই হিন্দু মুছলমানৰ মাজত বিভাজন কৰিম সিদিনাৰ পৰাই ৰাজহুৱা জীৱন ত্যাগ কৰিম। मैं ये मानता हूँ कि मेरे देश के लोग मुझे वोट देंगे, मैं जिस दिन हिंदू मुसलमान करूंगा ना, उस दिन मैं सार्वजनिक जीवन में रहने योग्य नहीं रहूंगा। আৰু সেই ভাষ্যৰ 24 ঘণ্টাৰ ভিতৰতে সলনি হল মোদীৰ মুখৰ ভাষা। কংগ্ৰেছক আক্ৰমণ কৰিবলৈ গৈ প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে যে কংগ্ৰেছে বিচাৰিছিল যে দেশৰ বাজেটৰ 15% কেৱল মুছলমানৰ নামত খৰচ হওক। সাথীয়ো কংগ্ৰেছ কি সোচ হে कि देश की सरकारें जितना बजट बनाती है उसका 15% सिर्फ और सिर्फ माइनॉरिटी पर खर्च हो, यानी धर्म के आधार पर बजट का भी बंटवारा, धर्म के आधार पर इन्होंने देश को बांटा। এয়া প্ৰধানমন্ত্ৰী মোদীৰ হতাশাৰ স্পষ্ট প্ৰতিচ্ছবি। এফালে মোদীৰ ভাষণত লগাবলগীয়া হৈছে বিপ, প্ৰধানমন্ত্ৰী মোদীয়ে বিৰোধীক আক্ৰমণ কৰিবলৈ গৈ ভাষণ প্ৰসংগত জনসভাত ব্যৱহাৰ কৰিছে অসাংবিধানিক অশালীন শব্দ, আনফালে হিন্দু মুছলমানৰ ইছ্যু নহলে ৰাজনৈতিক বৈতৰণী যে মোদীৰ পাৰ নহয় সেই কথাও 24 ঘণ্টাৰ ভিতৰতেই বুজি আকৌ সেই সাম্প্ৰদায়িক মন্তব্যকে কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।